বিগত বর্ষর দরে এই বর্ষরও লক্ষিমপুর জেলার রাংসালী মিলন স্পোর্টস ক্লাবর উদ্যোগত ষষ্ঠ বার্ষিক আমন্ত্রণমূলক নৈশ প্রাইজ মানি ফুটবল প্রতিযোগিতা শনিবারের পর অনুষ্ঠিত করা হয়। শনিবারের প্রতিযোগিতা শুভ উদ্বোধন করে সমাজকর্মী তথা প্রতিষ্ঠিত ব্যবসায়ী মাহতাব আলিয়ে। এই উদ্বোধনী খেলখনি মাজুলী কারসাং এফ সি আর বিপুরিয়া কোচিং সেন্টারের মাজত অনুষ্ঠিত হয়। বিপুরিয়া কোচিং সেন্টারে মাজুলী কারসাং এফ সি 2-1 গোলত পরাস্ত করে। যে আমার এই খেলখনত তেওঁলোক আহিছে। ৰাংসালী মিলন স্পোর্টস ক্লাবে বিগত 5 বছৰৰ পৰা এই প্রতিযোগিতার আয়োজন কৰিছে আৰু যোৱা বছৰ আমি প্ৰথমবাৰৰ কাৰণে নৈশ অনুষ্ঠিত কৰিছিলোঁ আৰু এইবাৰো আমি নৈশ লগত এই প্রতিযোগিতাখন অনুষ্ঠিত কৰিছোঁ আৰু এই প্রতিযোগিতা প্ৰায় আমি 1.5 মাহমান আগৰ পৰা প্ৰস্তুতি চলাইছিলোঁ যিহেতু এইবাৰ আমি বাহিৰে গেলাৰী নিৰ্মাণ কৰিছোঁ আৰু এই ক্ষেত্ৰত আমাৰ স্থানীয় যথেষ্ট ৰাইজে আমাক সহায় সহযোগিতা আগবঢ়াইছে। আমি আশা কৰিছোঁ অনাগত যিখিনি খেল আছে যিহেতু আমাৰ আজি প্ৰথমখন খেল হৈ গৈছে অনাগত দিনত আমাৰ ফুটবলপ্ৰেমী ৰাইজৰ একান্ত উপস্থিতি আৰু সহায় সহযোগিতা আমি পৰিচালনা সমিতিয়ে আন্তৰিকতাৰে কামনা কৰিছোঁ। আমাৰ এইবাৰ প্ৰতিযোগিতাত সৰ্বমুঠ 10টা দল, তাৰে 2টা দল আমাৰ মহিলা দল জোনাই আৰু ছাই চেণ্টাৰ লখিমপুৰ, বাকী আমাৰ 8টা দল পুৰুষৰ দল আৰু তাৰে 3টা দল আমাৰ লখিমপুৰ জিলাৰ বাহিৰৰ হয় আৰু 5টা দল আমাৰ লখিমপুৰৰ আগশাৰীৰ ফুটবল দল। গতিকেলৈ আৰু ইতিমধ্যে আমি গম পাইছোঁ যে তেজপুৰৰ যি টেলেৰিয়া স্পৰ্টছ এছ'চিয়েশ্যন আছে তেওঁলোকে বিদেশী খেলুৱৈ নাইজেৰিয়ান খেলুৱৈ লৈ আহিব। গতিকেলৈ আমি আশা কৰিছোঁ অনাগত মেচসমূহ খুব আকৰ্ষণীয় আৰু দৰ্শকে খুব উপভোগ কৰিব পাৰিব। গতিকেলৈ আমি পুনৰবাৰ সমূহ দৰ্শকৰ একান্ত উপস্থিতি কামনা কৰিছোঁ। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।